আজি মোৰ পৰম আনন্দ ধন্য ধন্য হব আজি এই দ্বিতীয় জনম দেৱমেথি মহাযজ্ঞৰ কৰি আয়োজন প্ৰতিসিংখাৰ জিয়াজুৰি অন্তৰত ৰাখি আজি দানৱক অত্যাজিত কৰি সতিনীৰ স্বৰ্গ ৰাজ্য আজি মই চাৰিখাৰ কৰি ভস্মীভূত কৰিম জয়া মায়া শেকু নাই আজি এই অবলাৰ হৃদয় আছে মাথো পুত্ৰ স্নেহ অতিশয় অবশ্য পুত্ৰ স্নেহত আজি মই আপোন পাহৰা অবশ্য পুত্ৰৰ স্নেহত আজি মই আপোন পাহৰা আচৰিত কিয় পুত্ৰ আচৰিত নুহে মাতৃ হৌৱা চোৱা সুদূৰৰ ফালে কিদৰে দেৱতাৰ অভেদ্য দুৰ্গ ফালে প্ৰৱেশ কৰিছে দানৱ সৈন্য আজি দেৱতাৰ অহংকাৰ শূন্য কৰি অৰুৱাম অমৰাৱতীত দানৱৰ বিজয় ঘট্ট অকল সিমানে দুহে পুত্ৰ লোৱা এই প্ৰতিসিংখাৰ জ্বলন্ত প্ৰদীপ সোণৰ সংসাৰ মুহূৰ্ততে চাৰিখাৰ কৰি ভস্মীভূত মনত ৰাখিবি তেতিয়াহে পূৰ্ণ হব কামনা নীতি মনত ৰাখিবি তেতিয়াহে পূৰ্ণ হব কামনা নীতি প্ৰতিহিংসা ভস্ম হব অমৰাৱতী ভস্ম হব পাৰিজাত নন্দন কানন আৰু তাৰ পাছত ইন্দ্ৰ ভাৰ্যা শশীক মই কৰিম বলেৰে অৰ্ধাংগিনী যত আছে ৰম্ভা মেনকা উৰ্বশী তিলোত্তমাদি অপ্ৰেশ্বৰীগণ সকলো হব মোৰ বিলাস কামিনী মহাকাল যুবরাজ নিয়োক্ত করক যুবরাজ না মাতৃৰ এই চলন্ত পদে ভস্মীভূত কৰিম আমি অমৰাৱতীপুৰ গতিকে বলা শুভক্ষণ শুভলগ্ন চাপিছে ওচৰ বলা যাওঁ আমি অমৰাৱতীৰ দিশে বলা